So hello guys, welcome back to my channel. So guys, আজিৰ এই ভিডিঅ'টোত মই আপোনালোকক দেখুৱাম যে ডিব্ৰুগড় ইউনিভাৰ্চিটিৰ B.Ed এডমিশনৰ অনলাইনটো কেনেকৈ কৰিব লাগে, ইয়াৰ অনলাইন প্ৰচেছটো কি। তো গাইজ ইয়াৰ অনলাইনটো ইতিমধ্যে ষ্টাৰ্ট হৈ গৈছে। ইয়াৰ লাষ্ট ডেটটো হ'ল 25 মে। তো 25 মেৰ আগতে আপোনালোকক অনলাইনটো কৰিব লাগিব। তাৰপিছত ইয়াৰ যিটো মানে CET এক্সাম হ'ব মানে B.Edৰ কাৰণে, এইটো 4 জুলাই তাৰিখে হ'ব আৰু ইয়াৰ ৰিজাল্টটো দিয়া হ'ব 15 জুলাই তাৰিখ। অ'কে, তো ইয়াৰ ইম্পৰ্টেণ্ট ডেটখিনি মই আপোনালোকক কৈ দিলোঁ। এতিয়া মই আপোনালোকক দেখুৱাম যে ইয়াৰ অনলাইনটো কেনেকৈ কৰিব লাগে। তো ইয়াৰ যিটো মেইন ৱেবছাইট মই সেইটো অ'পেন কৰিলোঁ। ইয়াৰ লিংকটো ভিডিঅ'ৰ ডিছক্ৰিপশ্যনত দিয়া আছে, আপুনি সেইটোৰ পৰা কৰিব পাৰিব। তো লিংকটো অ'পেন কৰাৰ পিছত ইয়াত চাওক লিখা আছে নিউ এপ্লিকেণ্টছ আৰু নিউ এপ্লিকেণ্টছ লগইন। তো ইয়াত যে লিখা আছে নিউ এপ্লিকেণ্টছ ৰেজিষ্টাৰ, আপুনি এইটোত ক্লিক কৰিব। এইটোত ক্লিক কৰাৰ পিছত চাওক এনেকুৱা এটা পেজ অ'পেন হ'ব। অ'পেন হোৱাৰ পিছত ইয়াত চাওক লিখা আছে নেম। তো ইয়াত যিটো আপোনাৰ নেম হয়, আপুনি ফুল নেমটো ইয়াত লিখিব। নেমটো লিখাৰ পিছত নেক্সট চাওক ইয়াত লিখা আছে কণ্টেক্ট নম্বৰ। তো আপোনাৰ নিজৰ যিটো মোবাইল নম্বৰ হয় আপুনি সেইটো দিব। এইটো দিয়াৰ পিছত ইয়াত চাওক পাছৱৰ্ড। তো ইয়াত এটা পাছৱৰ্ড বনাব লাগিব। তো পাছৱৰ্ডটো আপুনি কেপিটেল ৱাৰ্ড, তাৰপিছত নম্বৰ আৰু চিম্বলেদি পাছৱৰ্ডটো বনাই ল'ব। অ'কে, তো এনেকৈ পাছৱৰ্ডটো বনোৱাৰ পিছত ইয়াত যি লিখা আছে কনফাৰ্ম পাছৱৰ্ড, আপুনি এইটোত দিব। লিখি দিয়াৰ পিছত যি লিখা আছে ৰেজিষ্টাৰ, এইটোত ক্লিক কৰিব। এইটোত ক্লিক কৰাৰ পিছত আপোনাৰ মোবাইল নম্বৰত এটা OTP আহিব। তো আপুনি OTPটো ইয়াত দি ইয়াত যি লিখা আছে ছাবমিট, এইটোত ক্লিক কৰিব। তো এতিয়া চাওক ছাবমিটত ক্লিক কৰাৰ পিছত এতিয়া ইয়াৰ মেইন পেজটো অ'পেন হৈ গ'ল। অ'পেন হোৱাৰ পিছত ইয়াত চাওক লিখা আছে এড ইমেইল টু ইয়'ৰ প্ৰফাইল। ইয়াত আপোনাৰ যিটো জিমেইল হয়, আপোনাৰ জিমেইল আইডিটো ইয়াত দিব। আইডিটো দিয়াৰ পিছত ইয়াত যি লিখা আছে চেণ্ড OTP, আপুনি ইয়াত ক্লিক কৰিব। ইয়াত ক্লিক কৰিলে আপোনাৰ যিটো জিমেইল আছে তাত এটা OTP যাব। তো OTPটো আপুনি ইয়াত লিখি দিব। লিখি দি ইয়াত যি লিখা আছে ভেৰিফাই OTP, আপুনি ইয়াত ক্লিক কৰিব। ক্লিক কৰিলে চাওক এতিয়া ইয়াত ইমেইলটো ভেৰিফাই হৈ গ'ল। হৈ যোৱাৰ পিছত ইয়াত চাওক লিখা আছে ষ্টেপ 1, ষ্টেপ 2, ষ্টেপ 3 আৰু ষ্টেপ 4। যিটো ষ্টেপ 1 ইয়াত মানে আপুনি যিবোৰ নটিফিকেশ্যন নতুন দিছে, B.Ed হওক বা PG হওক, এইবোৰ আপুনি ইয়াত চাব পাৰিব। তাৰপিছত আমাক এপ্লাই কৰাৰ কাৰণে ইয়াত যি লিখা আছে ষ্টেপ 2, আমাক ইয়াত ক্লিক কৰিব লাগিব। তো আমি ষ্টেপ 2ত ক্লিক কৰিলোঁ। ক্লিক কৰাৰ পিছত ইয়াত চাওক এভেইলেবল ফৰ্মছ বুলি লিখা আছে। ইয়াত চাওক লিখা আছে B.Tech, B.Ed, CET, M.Tech। তো আমি ইয়াত B.Edৰ কাৰণে এপ্লাই কৰিম। তো ইয়াত যি লিখা আছে B.Ed CET, এইটোত এপ্লাইত ক্লিক কৰিম। তো চাওক এপ্লাইত ক্লিক কৰাৰ পিছত ইয়াত প্ৰথমে আমাক বেছিক ইনফৰমেশ্যন দিব লাগিব। বেছিক ইনফৰমেশ্যনত প্ৰথমে ইয়াত আপোনাৰ নেমটো লিখা আছে ষ্টুডেণ্ট নেম। তাৰপিছত যিটো আপোনাৰ ডেট অফ বাৰ্থ হয়, ডেট অফ বাৰ্থটো আপুনি প্ৰথমে মান্থ দিব, তাৰপিছত স্লেছ দি ডেট দিব, তাৰপিছত ইয়াৰটো এনেকৈ লিখি দিব। তাৰপিছত নেক্সট চাওক ইয়াত লিখা আছে ইমেইল আইডি, ফোন নম্বৰ। তাৰপিছত নেক্সট ইয়াত আপোনাৰ জেণ্ডাৰটো চিলেক্ট কৰি ল'ব। জেণ্ডাৰটো চিলেক্ট কৰাৰ পিছত নেক্সট ইয়াত চাওক দিয়া আছে ৰিলিজিয়ন। তো আপোনাৰ ৰিলিজিয়নটো কি হয়, আপুনি ৰিলিজিয়নটো ইয়াত চিলেক্ট কৰি ল'ব। ৰিলিজিয়ন চিলেক্ট কৰাৰ পিছত কাষ্ট, তো আপোনাৰ যিটো কাষ্ট হয় জেনেৰেল, SC ST যিটো হয় আপুনি ইয়াত চিলেক্ট কৰি ল'ব। নেক্সট তাৰপিছত চাওক লিখা আছে আপোনাৰ কমিউনিটিটো কি হয়, যিটো হয় আপুনি ইয়াত চিলেক্ট কৰি ল'ব। তাৰপিছত নেক্সট চাওক ইয়াত লিখা আছে নেশ্যনেলিটি, তো ইয়াত এইটো চিলেক্ট কৰি ল'ব। তাৰপিছত নেক্সট ইয়াত লিখা আছে আৰ ইউ পাৰ্মানেণ্ট ৰেচিডেণ্ট অফ আছাম। ইয়াত আপুনি যদি হয় তেন্তে য়েছ দিব, যদি নহয় তেন্তে ন দিব। তাৰপিছত নেক্সট চাওক ইয়াত লিখা আছে ফটো। তো ইয়াৰ ফটোটো আপুনি পাছপৰ্ট চাইজ ফটো আপলোড কৰিব। ইয়াত বেকগ্ৰাউণ্ডটো মানে যিটো ফটোৰ বেকগ্ৰাউণ্ড সেইটো হোৱাইটে দিব। তাৰপিছত ইয়াত ছিগনেচাৰটো আপুনি স্কেনাৰ কৰি ইয়াত আপলোড কৰি দিব। তো ফটো আৰু ছিগনেচাৰ আপলোড কৰাৰ পিছত নেক্সট আমাক ইয়াত চাওক লিখা আছে এক্সামিনেশ্যন চেণ্টাৰ। তো ইয়াত আপুনি যিটো চেণ্টাৰ আপোনাৰ ওচৰত হয় আপুনি সেইটো চিলেক্ট কৰি ল'ব। তো এনেকৈ এক্সামিনেশ্যন চেণ্টাৰটো চিলেক্ট কৰাৰ পিছত এতিয়া আমি ইয়াত যি লিখা আছে ছেভ এণ্ড নেক্সট, আমি এইটোত ক্লিক কৰিম। তো ছেভ এণ্ড নেক্সটত ক্লিক কৰাৰ পিছত এতিয়া চাওক ইয়াত আমাক এইবোৰ ডিটেইলছ দিব লাগিব। প্ৰথমে চাওক ইয়াত লিখা আছে ফাদাৰ্ছ নেম। তো ইয়াত আপোনাৰ ফাদাৰ্ছ নেম যিটো হয় আপুনি লিখিব। এইবোৰ আপুনি কেপিটেল লেটাৰত লিখিব। তাৰপিছত মাদাৰ্ছ নেম, তাৰপিছত চাওক গাৰ্জিয়েনছ নেম। তো গাৰ্জিয়েন নেমত আপোনাৰ ফাদাৰ নেমটো আপুনি দিব পাৰে বা মাদাৰ নেমটো আপুনি দিব পাৰে। তাৰপিছত
অকুপেশ্যন তো আপোনাৰ গাৰ্জিয়ান কি কৰে মানে কি কাম কৰে আপুনি এইটো ইয়াত লিখি দিব তাৰপিছত চাওক ইয়াত লিখা আছে গাৰ্জিয়ানছ এড্ৰেছ তো ইয়াত আপোনাৰ এড্ৰেছটো দিব এড্ৰেছত আপোনাৰ ভিলেজ তাৰপিছত পোষ্ট অফিচ তাৰপিছত ডিষ্ট্ৰিক্ট পিনক'ড এইবিলাক আপুনি দি দিব এনেকৈ দিয়াৰ পিছত নেক্সট চাওক ইয়াত লিখা আছে গাৰ্জিয়ানছ কণ্টেক্ট নাম্বাৰ তো ইয়াত আপোনাৰ দেউতাকৰ নম্বৰটো দি দিব এনেকৈ দিয়াৰ পিছত তাৰপিছত চাওক ইয়াত লিখা আছে আৰ ইউ এমপ্লয়েড যদি আপুনি এমপ্লয়েড হয় তেন্তে আপুনি ইয়াত ইয়েছ চিলেক্ট কৰিব যদি নহয় তেন্তে নো চিলেক্ট কৰি দিব নেক্সট চাওক ইয়াত দিয়া আছে ব্লাড গ্ৰুপ আপোনাৰ ব্লাড গ্ৰুপটো কি হয় আপুনি ইয়াত চিলেক্ট কৰি ল'ব তো এনেকৈ দিয়াৰ পিছত ইয়াত যি লিখা আছে ছেভ এণ্ড নেক্সট আমি এইটোত ক্লিক কৰিম তো ছেভ এণ্ড নেক্সটত ক্লিক কৰাৰ পিছত নেক্সট আমাক ইয়াত পাৰ্মানেণ্ট এড্ৰেছটো দিব লাগিব তো পাৰ্মানেণ্ট এড্ৰেছত প্ৰথমে আপুনি ইয়াত ভিলেজৰ নেমটো লিখিব আপোনাৰ তাৰপিছত পোষ্ট অফিচৰ নেমটো লিখিব তাৰপিছত আপোনাৰ পুলিচ ষ্টেচন পিনক'ড এইবিলাক আৰু ডিষ্ট্ৰিক্ট এইবিলাক দি দিব এনেকৈ দিয়াৰ পিছত নেক্সট চাওক ইয়াত লিখা আছে পিন নম্বৰ তো আপোনাৰ পিন নম্বৰ যিটো হয় দিব তাৰপিছত ইয়াত ষ্টেট চিলেক্ট কৰিব তাৰপিছত ইয়াত ডিষ্ট্ৰিক্টটো চিলেক্ট কৰিব এনেকৈ কৰাৰ পিছত আমি ছেভ এণ্ড নেক্সটত ক্লিক কৰিম তো ছেভ এণ্ড নেক্সটত ক্লিক কৰাৰ পিছত যদি আপোনাৰ প্ৰেজেণ্ট এড্ৰেছ আৰু পাৰ্মানেণ্ট এড্ৰেছ ছেম হয় তেন্তে ছেম এজ পাৰ্মানেণ্টত ক্লিক কৰিব ক্লিক কৰাৰ পিছত ইয়াত যি লিখা আছে ছেভ এণ্ড নেক্সট আমি ইয়াত ক্লিক কৰিম তো ছেভ এণ্ড নেক্সটত ক্লিক কৰাৰ পিছত এতিয়া আমাক ইয়াত একাডেমিক ডিটেইলছবোৰ দিব লাগিব প্ৰথমে চাওক ইয়াত লিখা আছে SSLC তো SSLC আপোনাৰ বৰ্ড যিটো আছে CBSE বা সেৱা আপুনি এইটো ইয়াত লিখি দিব তাৰপিছত ইয়াত আপুনি ৰোল নম্বৰটো লিখি দিব আপোনাৰ এডমিটত চাই তাৰপিছত ইয়াৰ অফ পাছিং তাৰপিছত চাওক লিখা আছে ছাবজেক্ট বা ব্ৰাঞ্চ তো মেট্ৰিকত মানে কোনো ব্ৰাঞ্চ বা কি নাথাকে তো আপুনি ইয়াত NA বুলি লিখি দিব তো আপুনি ইয়াত NA বুলি লিখি দিব তাৰপিছত আপোনাৰ ডিভিজনটো কি আছিল এইটো আপুনি ইয়াত ফাৰ্ষ্ট ডিভিজন ছেকেণ্ড ডিভিজন যিটো হয় সেইটো ইয়াত লিখি দিব নেক্সট চাওক ইয়াত লিখা আছে পাৰ্চেণ্টেজ তো পাৰ্চেণ্টেজটো আপুনি ইয়াত লিখি দিব ছেম এনেকৈ আপুনি ইয়াত চাওক লিখা আছে SS ক্লাছ 11 ক্লাছ 12 তো ইয়াত আপোনাৰ বৰ্ডটো লিখি দিব তাৰপিছত ৰোল নম্বৰ তাৰপিছত ইয়াৰ অফ পাছিং তাৰপিছত ইয়াত লিখা আছে ব্ৰাঞ্চ বা স্পেচিয়েলাইজেশ্যন ছায়েন্স বা আৰ্টছ বা কমাৰ্চ যিটো আপোনাৰ হয় আপুনি সেইটো ইয়াত লিখি দিব এনেকৈ দিয়াৰ পিছত তাৰপিছত চাওক ইয়াত দিয়া আছে ক্লাছ ডিভিজন তো ফাৰ্ষ্ট ডিভিজন ছেকেণ্ড ডিভিজন আপুনি এইটো ইয়াত লিখি দিব দিয়াৰ পিছত পাৰ্চেণ্টেজটো ইয়াত দি দিব ক্লাছ 12টো দিয়াৰ পিছত নেক্সট চাওক ইয়াত দিয়া আছে গ্ৰেজুৱেশ্যন তো গ্ৰেজুৱেশ্যন যদি আপুনি এপিয়াৰিং হয় মানে 2026 তেন্তে আপুনি ইয়াত এপিয়াৰিঙত ক্লিক কৰি দিব এপিয়াৰিঙত ক্লিক কৰি দিলে আৰু ইয়াত বেলেগ কোনো ডিটেইলছ দিব নালাগে আৰু যদি আপুনি আগতে পাছ কৰিছে 2024 বা 25ত তেন্তে আপুনি ইয়াত প্ৰথমে বৰ্ডৰ নেমটো লিখিব ইউনিভাৰ্চিটি তাৰপিছত আপোনাৰ ৰোল নম্বৰটো ইয়াত দি দিব তাৰপিছত ইয়াৰ অফ পাছিং তাৰপিছত আপোনাৰ ষ্ট্ৰীম কি আছিল মানে ব্ৰাঞ্চ কি আছিল ছাবজেক্ট যিটো হয় অনাৰ্ছ আপুনি এইটো ইয়াত লিখি দিব দিয়াৰ পিছত ডিভিজন ক্লাছ তো ফাৰ্ষ্ট ক্লাছ ছেকেণ্ড ক্লাছ যিটো হয় আপুনি এইটো ইয়াত লিখি দিব লিখি দিয়াৰ পিছত চাওক ইয়াত দিয়া আছে পাৰ্চেণ্টেজ তো পাৰ্চেণ্টেজটো আপুনি ইয়াত দি দিব তো এনেকৈ এইবোৰ ডিটেইলছ আপুনি দি দিব দিয়াৰ পিছত চেক কৰিব যদি সব ঠিক আছে তেন্তে ছেভ এণ্ড নেক্সটত ক্লিক কৰিব তো ছেভ এণ্ড নেক্সটত ক্লিক কৰাৰ পিছত নেক্সট চাওক ইয়াত দিয়া আছে ৰিজাৰ্ভেশ্যন তো আপুনি যদি PWD হয় তেন্তে ইয়াত টিক মাৰি দিব আৰু যদি নহয় এইটো ব্লাংকে ৰাখিব তাৰপিছত চাওক ইয়াত দিয়া আছে EWS তো আপোনাৰ যদি EWS আছে তেন্তে আপুনি ইয়াত টিক মাৰি দিব আৰু যদি নাই এইবিলাক আপুনি ব্লাংকে ৰাখিব এনেকৈ ৰখাৰ পিছত ইয়াত যি আপুনি চাই আছে ছাবমিট এণ্ড ৰিভিউ আমি এইটোত ক্লিক কৰিম তো ছাবমিট এণ্ড ৰিভিউত ক্লিক কৰাৰ পিছত ইয়াত চাওক আমাৰ এপ্লিকেশ্যন ফৰ্মটো আহি গ'ল তো এইবোৰ আপুনি এবাৰ চেক কৰি ল'ব আপোনাৰ নেম মোবাইল নম্বৰ তাৰপিছত বাকী আপোনাৰ ফাদাৰ্ছ নেম আপুনি এইবাৰ ডিটেইলছ এড্ৰেছ চাই ল'ব যদি সব ঠিকে আছে তেন্তে নেক্সট চাওক ইয়াত আমাক পে'মেণ্ট কৰিব লাগিব 1050 ৰুপিছৰ এটা পে'মেণ্ট ইয়াত কৰিব লাগিব তো ইয়াৰ কাৰণে আপুনি যে ইয়াত চাই আছে পে নাও এণ্ড ছাবমিট দ্য এপ্লিকেশ্যন আমি ইয়াত ক্লিক কৰিম তো এইটোত ক্লিক কৰাৰ পিছত ইয়াত পে'মেণ্টটো কৰাৰ মানে তিনিটা অপশ্যন আছে ক্ৰেডিট কাৰ্ড ডেবিট কাৰ্ড আপুনি কাৰ্ডেদিও পে'মেণ্টটো কৰিব পাৰিব বা নেট বেংকিং বা UPI তো ইয়াত যি লিখা আছে UPI আমি এইটোত ক্লিক কৰিম ক্লিক কৰাৰ পিছত চাওক ইয়াত দিয়া আছে শ্ব' QR তো ইয়াত যি লিখা আছে শ্ব' QR এইটোত ক্লিক কৰিম এইটোত ক্লিক কৰাৰ পিছত ইয়াত চাওক QR কোডটো আহি গৈছে তো এইটো আপুনি যিকোনো পে'মেণ্ট এপ ফোনপে বা পেটিএমেদি অনলাইনৰ পে'মেণ্টটো কৰিব পাৰিব তো এনেকৈ পে'মেণ্টটো আপুনি কৰিব পে'মেণ্টটো কৰাৰ পিছত আপুনি ইয়াত যিটো পে'মেণ্ট ৰিচিপ্টটো ডাউনলোড কৰিব পাৰিব
আৰু ইয়াৰ যেটো এপ্লিকেশ্যন ফৰ্ম হয় ফৰ্মটো ডাউনলোড কৰিব পাৰিব তো গাইজ ভিডিওটো ইখিনিয়ে মই যেনেকৈ দেখুৱালো আপুনি এনেকৈ অনলাইনটো কৰিব পাৰিব আৰু যদি আপুনি নিজে অনলাইনটো কৰিব নোৱাৰে তেন্তে ভিডিওৰ ডেসক্ৰিপচনত মোবাইল নম্বৰটো দিয়া আছে আপুনি সেইটোত কন্টেক্ট কৰি অনলাইনটো কৰি ল'ব পাৰিব তো থ্যাংক ইউ ফৰ ওয়াচিং দিস ভিডিও যদি ভিডিওটো ভাল লাগিছে লাইক কৰিব চেনেলটো সাবস্ক্ৰাইব কৰিব আৰু ভিডিওটো শ্বেয়াৰ কৰিব থ্যাংক ইউ ফৰ ওয়াচিং দিস ভিডিও প্লিজ ডু সাবস্ক্ৰাইব দিস চেনেল